নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আজি আপোনালোকক আৰু এটা অন্য ভিডিঅ'লৈ। আৰু আজি মই আহিছোঁ আকৌ বাবু মটৰ্ছত। এইফালে আপোনালোকে দেখিছে কেইবাখনো ষ্টক আহিছে, আৰু এতিয়া বাবু মটৰ্ছৰ এইফালে এমপ্লয়ীৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিম। আৰু এতিয়া এইটো ডিলাৰত কিমান কিমান নতুন ষ্টক আহিছে? নমস্কাৰ, প্ৰকাশ বৰুৱা ইউটিউব চেনেলৰ সকলো ভিউৱাৰ্ছ স্বাগতম জনাইছোঁ বাবু মটৰলৈ। মই আইনুৰ ৰহমান। নমস্কাৰ। যিহেতু ষ্টকৰ কথা সুধিছে, ষ্টক এতিয়া বহুখিনি আপডেট হৈছে, আপোনালোকক মই দেখুৱাম, দেখুৱাবলৈ চেষ্টা কৰিম। যদি প্ৰকাশে সময়খিনি দিয়ে তেতিয়া দেখুৱাবলৈ চেষ্টা কৰিম যিখিনি কি কয় ষ্টক আহিছে। চ' প্ৰথমে আমি টাটাৰ পৰা চাওঁ। টাটা টিগ' আছে এইফালে, যদি মই দেখুৱাব পাৰিছোঁ, এখন হ'ল আপোনাৰ টাটাৰ টিগ'ৰ। মই আপোনাক অলপ অনুৰোধ জনাম গাড়ীখন ক্ল'জলি দেখুৱাই দিবলৈ। এখন টাটাৰ টিগ'ৰ 2018 মডেল, এখন আপোনাৰ টিগ'ৰ XT, এখনৰ আমাৰ আস্কিং প্ৰাইচটো আছে 450। হয়, ইয়াত আপুনি ফাইনেন্স ফেচিলিটি পাই যাব, ফাইনেন্স হৈ যাব, একো প্ৰব্লেম নাই, টোটেল অ'কে আছে। আৰু আমাৰ ফালৰ পৰা আপোনাক পেপাৰৰ যিখিনি ইঞ্চুৰেঞ্চ ট্ৰান্সফাৰ সেইখিনি আমি কৰি দিম। আৰু গাড়ীখনৰ কণ্ডিশ্যনটো আপোনালোকে চাইছে, ভিউৱাৰ নিশ্চয় চাই আছে কণ্ডিশ্যনটো কেনেকুৱা কণ্ডিশ্যন, লাইক আপোনাৰ শ্ব'ৰুম কণ্ডিশ্যন, লাইক বুলি ক'ব নালাগে, শ্ব'ৰুম কণ্ডিশ্যনে হয়। চাই লওক ভিতৰখিনি, ইণ্টেৰিয়ৰখিনিও বহুত ধুনীয়া হৈ আছে। আৰু প্ৰকাশ, তুমিও চাই লোৱা? অঁ, ময়ো চাই লৈছোঁ। আৰু এতিয়া আপোনালোকে এফালে চাওক ভিতৰৰ কণ্ডিশ্যনটো, বেক চাইডটো আপোনালোকে দেখিছে পিছফাললৈকে। আৰু একবাৰ আপোনালোকে ফ্ৰণ্টৰ পৰা চাই লওক, ফ্ৰণ্টটো চাই লওক কি মজা শ্ব'ৰুম কণ্ডিশ্যন হৈ আছে। যদি আপোনালোকে আগ্ৰহ কৰে লোন বুলি ক'লে ল'ব পাৰে, আৰু সকলো ষ্টেঙতে আপোনালোকে চব ফেচিলিটি পাই যাব। আৰু এখন মানে কিমান মানত আহি যাব লোন বুলি ক'লে? এখন ল'ম বুলি ক'লে তোমাৰ 450 মানত আহি যাব। আমাৰ আস্কিং প্ৰাইচটো 450, বাট নেগচিয়েবল হৈ যাব। যদি পচন্দ হয় মানুহ এজন অহাৰ পিছত, যদি কাষ্টমাৰজন পচন্দ হয় তেতিয়াতো আমি নেগচিয়েবল কৰিম, কাৰণ আমাৰ কথা হ'ল কাষ্টমাৰ সুখী হোৱা, দুটকা কম পালেও কেচ নাই। আৰু ৰানিংটো তোমালোকে আই থিংক উঠোৱা নাই? আৰু আৰু ৰানিংটো এবাৰ দেখুৱাই দিয়া। ৰানিংটো 7000 মাত্ৰ, ৰানিংটো 27000 হৈছে। এফালে আপোনাৰ পাৱাৰ উইণ্ডো পাই থৈ সকলো ফেচিলিটি পাই যাব। এখনো আপোনাৰ মিউজিক ছিষ্টেমটো, স্পেচিয়েলি মিউজিক ছিষ্টেমটোৰ কথা যদি ক'ব যোৱা যায়, বেলেগ গাড়ীৰ কম্পেৰিজনত এইখনৰ মিউজিক ছিষ্টেমটো আপোনাৰ মানে বেটাৰ নহয়, বেষ্ট ক'ব লাগিব। বিকজ এইখনত আপোনাৰ 8টাকৈ ছাউণ্ড বক্স আছে, আৰু মানে ভিতৰত বহাৰ পিছত যদি মিউজিকটো চলাই দিয়া হয় তেতিয়া মানে আল্টিমেট এটা ফিল হয়। সঁচা কথা যদি ক'বলৈ গ'লে টাটা গাড়ী বহুতখিনি ফিচাৰ্ছ থাকে। টাটা গাড়ী মানে এক নম্বৰ ছেফটিৰ কাৰণে এক নম্বৰ নহয় জানো, মানে মই যিমানখিনি জানো সেইটো সঁচানে বাৰু? নাই, আপোনাৰ চাওক প্ৰতিটো, আজিকালিতো প্ৰতিটো আপগ্ৰেড মডেল ওলাইছে, গতিকে ছেফটিৰ কথাটো মানে ব্ৰেণ্ড হিচাপে ক'ব নোৱাৰি বোলে টাটাৰ ছেফটি বেষ্ট, কাৰণ চব গাড়ীতে ছেফটি বেষ্ট, বাট টাটাৰ স্পেচিয়েলি মানে অলপ ভাল থাকে ছেফটিটো, ষ্ট্ৰং কোৱালিটি বনায় মানে টাটাই, সেইটো আগৰ পৰা বনাই আহিছে, সেইটো এতিয়া চলিয়ে আছে মানে। আৰু এতিয়া আমি আপোনালোকক টাটা ট্যাগোখনৰ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আৰু এতিয়া আমি এফালে যাম, এফালে কোনখন চাম? এফালে যাওঁ আমি। আৰু এতিয়া বৰ্তমান দেখুৱাম মাৰ্কেটত যিটো চবতকৈ বেছি ভেলু হৈ আছে, মানে চবতকৈ বেছি ভেলু, L2 800 আজিকালি মাৰ্কেটত খুব পাবলৈ টান, বাট ভেলুটো বহুত বেছি। গতিকে এইটো আছে L2 800, এফালে দেখুৱাবলৈ চেষ্টা কৰিম। প্ৰকাশ আহা, এইটো চাই লওক, এইটো আপোনাৰ বাহিৰৰ কণ্ডিশ্যনটো একবাৰ ধুনীয়াকৈ চাই লওক কেনেকুৱা কণ্ডিশ্যন হৈ আছে। আৰু এখন লওঁ বুলি ক'লে কিমান মানত আহি যাব? এখনো আমাৰ আস্কিং প্ৰাইচটো আছে 290। এখন আপোনাৰ 2017ৰ লাষ্ট মডেল, অক্টোবৰৰ মডেল। এখন আপোনাৰ BXA মডেল হয়। ইয়াত আপোনাৰ AC আছে, পাৱাৰ উইণ্ডো আছে, পাৱাৰ ষ্টেৰিং পাব, মানে গোটেইখিনি ফিচাৰ্ছ পাব। আৰু আপোনাৰ বডি ছাউণ্ডৰ পৰা আৰম্ভ কৰি একো প্ৰব্লেম আপোনালোকে ইয়াত নাপায়, পেপাৰ চেপাৰটো অ'কেই থাকিব। আৰু আপোনাৰ এখনৰ ফিচাৰ্ছখিনিও খুব ভাল, L2 800ৰ মাৰ্কেটতো খুব ভেলু, মানে মিডিল ক্লাছ ফেমিলিৰ যদি কোনোবাই গাড়ী এখন ল'ম বুলি ভাবে তেতিয়াহ'লে L2 800টো মোৰ মতে নহয়, চবৰ মতে বেষ্ট মানে আহে। আৰু একবাৰ আপোনালোকে ভিতৰ পৰিৱেশটো ধুনীয়াকৈ চাই লওক, পূৰা শ্ব'ৰুম কণ্ডিশ্যন আছে, ছিট কভাৰ পৰা ধৰি মেলি, আৰু যিহেতু স্কাই বুলি ক'লে দুই এটা স্কেচ থাকিবই, আৰু গ্ৰীণ লাইটৰ পৰা ধৰি কি মজা কণ্ডিশ্যন হৈ আছে ভিতৰত দেখিছে। গাড়ীখন আপোনাৰ অলৰেডি ডেকৰ কৰা হয়, টোটেলি ডেকৰ কৰা, ইয়াত আপোনাৰ এটকা খৰচ কৰিবলগীয়া নাই। গাড়ীখন আপোনালোকে এনেকৈ লৈ আৰামছে চলাব পাৰিব। কিছুমান মানুহে ভাবে গাড়ীখন মই চাপ'জ 3 লাখত ল'লোঁ, লোৱাৰ পিছত বোলে মই ডেকৰেশ্যন কৰিব লাগিব, এইটো কৰিব লাগিব, সেইটো কৰিব লাগিব, কিন্তু তেনেকুৱা নহয়। আমাৰ এইখন গাড়ীত আপোনালোকে গাড়ীখন জাষ্ট কিনিবহে, আৰু তেতিয়াৰ পৰা আপোনালোকে চলাব পাৰিব, তাত আপোনালোকৰ এটকা খৰচ নহয়। বিকজ আমি ট্ৰান্সফাৰৰ কামখিনি আমি কৰি দিওঁ, ইঞ্চুৰেঞ্চৰ কাম আমি কৰি দিওঁ, গোটেইখিনি কৰিয়ে আমি সেই আস্কিং প্ৰাইচটো আপোনালোকৰ কাৰণে ৰাখিছোঁ 290। গতিকে আপোনালোকে এটকা খৰচ নকৰাকৈ গাড়ীখন মানে আৰামছে আপোনালোকে চলাই যাব পাৰিব। আৰু এখন গাড়ীৰ কথা শুনিলে আপোনালোকে 290 ধুনীয়াকৈ কাগজ পত্ৰ কৰি মেলি ধুনীয়াকৈ ওলাই যাব, আৰু কি মজা শ্ব'ৰুম কণ্ডিশ্যন হৈ আছে।
আর যদি আগ্রহ করে ডেসক্রিপশনের নাম্বার থাকবে দাদাহাতের যোগাযোগ করে আপনাদের এই গাড়ি লব। এইফালে এখন হয়েছে অরুণাচলের এসোসিয়েশন, এখনো কন্ডিশনটা কেমন হয়েছে? এখনো পারফেক্ট, আপনি ইয়ন কন্ডিশন বলে কব লাগব। ইয়ন এই আপনার ইয়নের ভিতর কেবাটা মডেল থাকে তো, আপনার এখন টপ মডেল স্পোর্টস মডেল মেগনা, মেগনা এই ইয়ন ডিলাইট আহে, মেগনা হে, মেগনা প্লাস আহে, তারপর স্পোর্টস, স্পোর্টসত আপনাদের পাওয়ার উইন্ডো পাব, পাওয়ার স্টিয়ারিং পাব, এসি পাব। গতি স্পোর্টসটো আপনার কন্ডিশন নর্মেলি স্পোর্টসর গাড়িবিলাকর ডিমান্ড মার্কেটত বহুত বেশি থাকে, আর সেইটার কারণে হে আর আপনার কন্ডিশন কব গেলে ফার্স্ট ক্লাস হয়ে আছে। মানে কলো এ1 কন্ডিশন আপনার নিজে চাই লোক ভিউয়ার্সক রিকুয়েস্ট করছো যাতে গোটেন ভিডিও স্কিপ নকরাকে চাই ন, কারণ বস্তু এটা সচা কথা কব গেলে আধা আধি নলেজতকে সম্পূর্ণ নলেজ থাকাটো ভাল। আর কিছু ভাবে মানে এয়ার রেস্ট্রিকশন গাড়িখন বেয়া হব পায় নাকি, বাট মানে কারণে একটা কথা ক্লিয়ার করে দিব বিচারিম যে আমার অসমত মানে অসমতো এনেকা বহুত গাড়ি আছে অসমের মানুষে চলায় বাট ইয়ার রেস্ট্রিকশন করা, গতি আপনাদের ইয়ার রেস্ট্রিকশন দেখি ভয় খাব নালে। গাড়িখন ফিজিক্যালি আপনাদের চাব, স্টার্ট করে চাব, গাড়ির টেস্ট ড্রাইভ করে চাব, যদি ইঞ্জিন ইঞ্জিন আর বডি কন্ডিশন যদি ওকে আছে দেন পার্চেস করো গাড়িখন। আপনাদের ইয়ার কারণে ডাইরেক্ট মানে সেইখান হেৰি নকৰি দিব, মানে এখন এটা বাইক লবলে হলো গাড়ি লবলে হলো যেনেকে ডিলারত আহি পেলে আমি টেস্ট ড্রাইভ কৰি মেলি পছন্দ হলে লব পাও, সেটো বাবু মোটরস সুবিধা দিয়া আছে? অ নিশ্চয় নিশ্চয়, আপনাদের টেস্ট ড্রাইভ করব, টোটাল ফ্রি অফ কস্ট টেস্ট ড্রাইভ, আপনাদের টেস্ট ড্রাইভ করব, গাড়িখন স্টার্ট করে চাব, আমার স্টাফ থাকবে আপনাদের লগত, আপনাদের প্রতিটা কামতে আমি সহায় করিম। যেতিয়া আপনাদের টেস্ট ড্রাইভ টেস্ট ড্রাইভ করে যেতিয়া আপনার কারণ আপনার পছন্দ হব তারপরে আমি আপনাদের পাতিম, তাত কোনো জোর জবরদস্তি নাই বলে আপনি টেস্ট ড্রাইভ করেছে গাড়িখন তো চাবই লবই লাগিব তেনেকা একো কথা নাই। বহুতে ভয়ও করিও পারে বলে টেস্ট ড্রাইভ করার পিছত আর নললে কথাটো বেয়া, বাট আমি তেনেকুৱা নহয়, আমি সেটা বেয়াও নাপাও, কারণ বস্তু এটা লওয়ার সময় আপনি ভালদরে বস্তুটা চাই চিন্তি লব লাগিব, কারণ গাড়ির কথা হয় নয়। গাড়ির ফলে আপনাদের ধুনিয়াকে টায়ারের পাশে চাই লোক, একবার টায়ারটা ধুনিয়াকে দেখাই দিয়া, টায়ারটা চাওক আর বডি স্কেচটা চাওক, আর যেহেতু ইউজকার বলে কলে মানুষের ব্যবহারের আহি পড়া কথা, দুই একটা স্কেচ থাকেই আর ইউজকার বলে কলে, আর আপনাদের একেবারে সব গাড়ি আপনাদের কপাল নিমিল একদম শোরুম কন্ডিশনের পুরো চিকচিকা থাকা, ইউজকার বলে কলে দুই একটা থাকে, সেটা আপনাদের এক্সকিউজ করব, আর যদি আগ্রহ করে এনেকা গাড়ি ধুনিয়াকে সেই বাবু মোটরসত আপনাদের যোগাযোগ করে গাড়ি লব পারে। আসল কথাটা কুয়াই হয় না নয়, সব পাতিল গাড়িখানের বিষয়ে পাতিল, বাট গাড়িখানের দামটো কব কয় নাই, সরি দামটো এই গাড়িখানের লাস্ট কিমান প্রাইস হবো একেবারে কমকে? একেবারে কমকে হলে আমি এখন 170 পাই, কাগজপত্র করে মিলে অল, কাগজপত্র করে মিলে অল, সব ক্লিয়ার থাকবে, আর মানে আমি এক্সট্রাকে পয়সা দিব নালে, 170 এখন দিয়ে পেলে আমি গাড়িখন আমার নামলে ট্রান্সফার অলরেডি সব হবে। 170 দিলে মানে গাড়িখন আপনি লো যাক, উইদিন 2-3 ডেজত আপনার নামর ট্রান্সফার হয়ে যাব গাড়িখন, আমার ফল আপনার ফল এটকা খরচ করব না লাগে, যিখিনি করবলে গোটেখিনি আমি করিম। আর আমার এটা মেইন হেৰি হল, আমি গাড়িটো কিছুমান কাস্টমার আছে কয় আমি নিজে ট্রান্সফার করে লম, বাট আমি তেনেকুৱা নকৰো, কারণ ট্রান্সফার করে দিয়া রেসপন্সিবিলিটিটো আমার, গতি ট্রান্সফারটো আমি নিজেই করে দিই। আর 170 আপনাদের ধুনিয়াকে এখন ট্রান্সফার সহ ধুনিয়াকে পাই যাব। আর এইফালে দেখিছে এইফালে এখন আছে মারুতি ভ্যান, এই ভ্যানখন কিমান সনের মডেল? এখন অমিনি ভ্যান হয়, 2009 মডেল, 9 লাস্ট মডেল হয়। এখন আপনার ভ্যানের কথাটা জানেই, অমিনি ভ্যান সেইটো সময়ত মানে রজা আছিল, কিন্তু এতিয়াও রজা, রজাটো রজাই হয় না, সদায় এতিয়াও রজাই হয়ে আছে গাড়িখন, আপনার ফিজিক্যাল লুকসর পর আরম্ভ করে ইঞ্জিন কন্ডিশন একদম মানে খুব ধুনিয়া হয়ে আছে। আসলতে 2009 বা 10 মডেল এনেকা কন্ডিশনের ভ্যান পাওয়াটো খুবই টান হয় মানে মার্কেটত, বাট লাকিলি আমি পাইছো, আর আমি বিচারো যোনজন কাস্টমার লব নিশ্চয় লাকি হব, কারণ এনেকা একটা কন্ডিশন 2009 বা মানে 2008-9-10 যে রেঞ্জ আহে মানে সেই রেঞ্জত এনেকা কন্ডিশনের গাড়ি এখন পাবলে খুবই টান হয় মানে। বাট এখন আমি লম বলে কলে কিমান মানত আহি যাব? এখন আপনার লম বলে কলে আমার আস্কিং প্রাইস 150, ইয়াত মানে আস্কিং প্রাইস কম, ফিক্স প্রাইস নকও, কারণ সেটা আস্কিং প্রাইস আমার 150 আছে, নেগোসিয়েবল হয়ে যাব, গোটে পেপার সেপার ওয়ার্ক করে গোটেখিনি করে 150 ভিতর আপনাদের পাই যাব, তাতে নেগোসিয়েবল হব কিন্তু দেই। আর এই ভ্যান মানে রিফাইন্যান্স নহব ন? ও এখন রিফাইন্যান্স নহব, বিকজ এখন আপনার ক্যাশ দি লব লাগিব, এফালে ভ্যান আপনাদের দেখিলে, আর ভ্যানখনের এটা ভিতর পরিবেশ তো আপনাদের একবার দেখাবলে চেষ্টা করি, ভিতর ইন্টারিয়ার কেনকা হয়ে আছে একবার ভিতর পরিবেশটা ধুনিয়াকে চাই লোক, ভিতর পরিবেশ চাওক আর মিটার সহ আপনাদের চাওক, আর পুরা একদম মজা টিপটপ কন্ডিশন হয়েছে, একবার দেখিলে ভিতর পরিবেশটা, আর একদম মজা প্রাইসত আপনাদের দিয়ে আছে, যে প্রাইসত আপনাদের এখন গাড়ি লম বলে যদি আগ্রহ করে সকল কাগজপত্র সহ করে মিলে আপনাদের এখন গাড়ি ধুনিয়াকে লো যাব পায় বাবু মোটরসরপরা। আর এটা আপনাদের এফালে দেখিছে এখন
এল্ট' 800 এ চি কাৰ এখন এখন মানে আজিকালি নাইকিয়াই হৈ থাকিলে আৰু এখন মানে কিমান চনৰ মডেল আৰু কিমান কেনেকুৱা কণ্ডিশ্যন হৈছে গাড়ীখন এখন আপোনাৰ মাৰুতি 800 এখন 10ৰ মডেল আৰু ইয়াৰ কণ্ডিশ্যনটো আপোনাৰ খুবেই ভাল হৈ আছে আৰু কণ্ডিশ্যন মানে কি সঁচা কথা ক'ব গ'লে মাৰুতি 800ৰ কণ্ডিশ্যন সিমান এটা যিটো আপুনি এক্সপেক্ট কৰে বোলে একদম মানে আৰু নিউ কণ্ডিশ্যন তেনেকুৱাতো নাপায় কাৰণ মাৰুতি 800 গম পায় কিন্তু আপোনাৰ এটা কথা হাতী সদায় হাতীয়ে থাকে এইটো ভাগ যে ভাগ সদায় ভাগে থাকিব মানে এইটো ভাগ হৈ আছে আৰু এতিয়াও কণ্ডিশ্যন আপোনাৰ পুৰণা হৈছে যদিও কণ্ডিশ্যন ভাল একবাৰ ধুনীয়াকৈ বডি কণ্ডিশ্যনটো চাই লওক আৰু টায়াৰ চায়াৰ পৰা ধৰি আৰু ইঞ্জিনটো ধুনীয়া হৈ আছে অঁ ইঞ্জিন চিল হৈ আছে ইঞ্জিন চিল হৈ আছে আপোনাৰ বডিটোও আপোনাৰ ভাল হৈ আছে আৰু এখন কিমানমানত আহিব লম বুলি ক'লে এখন লম বুলি ক'লে আমাৰ হেৰিত আহিব আপোনাৰ 75 মানত আহি যাব আৰু ইঞ্জিনটো পূৰা মজা কণ্ডিশ্যন হৈ আছে 75ৰ এখন সকলো কাগজ পত্ৰ কৰি আহি যাব আহি যাব 75ৰ কাগজ পত্ৰ কৰি সকলো আহি যাব বুলি কৈছে আৰু ধুনীয়াকৈ ভিতৰতো একবাৰ চাই লওক ভিতৰতো এবাৰ দেখিছে ধুনীয়াকৈ আৰু একবাৰ বেক চাইডে চাই লওক প্ৰকাশ মাৰুতি 800 কাৰ যেতিয়া ল'ব যায় মানুহে মানুহে মই আমি যিমানখিনি পাইছোঁ মানে কাষ্টমাৰে বিশেষকৈ বডিটো চায় বডি প্লাছ ইঞ্জিন দুটা বস্তু আছে দেন অ'কে আৰু আমাৰ এইটো আমি চিউৰিটি দিব পাৰিম ইঞ্জিনটো খুব ধুনীয়া হৈ আছে আৰু বডিটোতো আপোনালোকে দেখিছেই বডি খুব ধুনীয়া বডিটো আপোনালোকে চকু আগতে বডিটো চাই লওক আপোনালোকে বডিটো খুব ধুনীয়া হৈ আছে আৰু ইঞ্জিন কণ্ডিশ্যনো ভাল হৈ আছে আৰু এনেকুৱা মানে আচলতে কম ৰেঞ্জত গাড়ী আজিকালি তোমাৰ চোৱা বাইক এখন ল'ব যোৱা যদি ফাইনেন্স কৰি ল'ব হ'লেও মিনিমাম 50,000 ডাউন পে'মেণ্ট দিবই লাগে কিন্তু এখন আপুনি 75,000 এখন গাড়ী পাই আছে চাৰিজন মানুহ আৰামছে যাব পাৰি আছে বৰষুণ ৰদ সকলোৰ পৰা ছেফটি পাই আছে মাত্ৰ কিমান 75,000 আৰু আপোনালোকৰ এইটো ডিলাৰত একেবাৰে কম ৰেঞ্জৰ গাড়ী এটা কোনখন হৈছে একেবাৰে সকলোতকৈ কম এতিয়া এতিয়া সকলোতকৈ কম ৰেঞ্জৰ গাড়ী আমাৰ পিছফালে আছে চেণ্ট্ৰ' আছে পিছফালে আছে হয়তো ইমানখিনি ষ্টক আজি কভাৰ কৰিব পৰা নাযাব বেলেগ এখন ভিডিঅ'ত কভাৰ কৰিলে ভাল হ'ব কাৰণ ভিডিঅ'টো বহুত দীঘল হ'ব হয় নহয় গতিকে আমাৰ ইয়াৰ পিছত আৰু এখন কাৰ আছে এখন কাৰ চাব পাৰিব এখন এল্ট' 800 এ চি কাৰ আৰু এইখন আপোনাৰ কিমান এ চি নহয় এখন নন এ চি হয় মাৰুতি 800 কাৰ হয় এখন আচলতে এখন এখনো আপোনাৰ 2005ৰ মডেল হয় এইটো খুব ধুনীয়া কণ্ডিশ্যন হৈ আছে গাড়ীখন আপোনাৰ ভাল পাব গাড়ীখন যিসকল 800 লাভাৰ আছে 800 কিন্তু আচলতে ক'ব গ'লে কিছুমান লাভাৰ আছে 800ৰ লাভাৰ 800 কাৰ তেওঁলোকে কিন্তু 800 কাৰটো খুব বিচাৰে ঘৰত এখন দামী কাৰ থাকে বাট 800 কাৰখন বিচাৰে মানে আৰু 800 বুলি ক'লে অকণমান তেলৰ পৰা ধৰিও মাইলেজৰ পৰা ধৰি অলপ অঁ নিশ্চয়কৈ 800খন বুলি ক'লে মানে তেলটো খুব কম খায় স্মুথ কণ্ডিশ্যন থাকে তাৰপিছত আপোনাৰ মানে যদিও বেয়া হয় গাড়ীখন একেবাৰে কম খৰচত মানে গাড়ীখন আকৌ বনাই ল'ব পাৰে এতিয়া চাওক বেলেগ দামী গাড়ী এখন যদি আপুনি মানে হেৰি কৰে বেয়া হয় বনাওঁতে আপোনাৰ 10,000, 20,000, 30,000লৈকে যাব কিন্তু এখন বেয়া হ'লে 5,000, 6,000 টকাত গাড়ী বনি গ'ল মানে বাইকৰ খৰচত গাড়ী এখন এখনো দামো বাইকৰ সমান চলাব হ'লেও মানে আপোনাৰ খৰচ পাতি বাইকৰ সমান তেলো বাইকৰ সমানে খাই ধৰি লওক মানে আৰু হয়তো চাগে বাইকত তেল কমহে পৰিছেগৈ ইয়াতকৈ বাইকতকৈ তেল কমহে পৰিছে কিছু কিছুমান বাইকতকৈ এখনত তেল কমহে পৰে তেল কমহে পৰে আৰু একবাৰ আপোনালোকে ভিতৰ পৰিৱেশটো ধুনীয়াকৈ চাই লওক আৰু এখন লাষ্ট আপোনালোকে কিমানত এৰি দিব পাৰিব গাড়ীখন এখন আমাৰ 85 আছে ৰ সকলো কাগজ পত্ৰ কৰি এৰি দিব চব অ'কে চব হৈ যাব 85ত আপোনালোকে এখন গাড়ী ধুনীয়াকৈ পাই যাব এখনত কিন্তু এ চি নাই মজা গুড কণ্ডিশ্যন হৈছে আৰু এফালে এখন আছে হিউণ্ডাই কোম্পানী এখন কি গাড়ী হ'ব এখন আপোনাৰ হিউণ্ডাইৰ এক্সেণ্ট হয় এখন কিমান চনৰ মডেল আৰু কিমানমান চলিছে এনে এখন এক্সেণ্ট আপোনাৰ 2016ৰ মডেল চলিছে মাত্ৰ 23,000 আৰু এখন মানে ইঞ্জিন কেনেকুৱা কণ্ডিশ্যন ভাল হৈছে এখনো ইঞ্জিনটো চিল হৈ আছে 23,000 ধৰি লোৱা ইঞ্জিনটো একো নহয় খুব ধুনীয়া হৈ আছে ইঞ্জিন কণ্ডিশ্যন টায়াৰ কণ্ডিশ্যন খুব ধুনীয়া হৈ আছে স্পেয়াৰ্ছ আৰু টায়াৰো ধুনীয়া হৈ আছে এখন ইণ্টেৰিয়ৰ কণ্ডিশ্যনটো গাড়ীখন লক কৰা আছে চাবিটো মই আনিবলৈ পাহৰিলোঁ ইণ্টেৰিয়ৰ কণ্ডিশ্যনটো বৰ্তমান দেখুৱাব নোৱাৰিম বাট এইখন ইণ্টেৰিয়ৰ কণ্ডিশ্যনৰ কথাটো মই কৈ দিব বিচাৰিম কাৰণ এইখনত আপুনি ফুল্লি মিউজিক ছিষ্টেমটো আপোনাৰ ষ্টেৰিঙত পাই যাব ছুইফ্ট ডিজায়াৰ আৰু এইটো একে ৰেঞ্জত আহে বাট ছুইফ্ট ডিজায়াৰত আপুনি মানে যিখিনি ষ্টাৰিঙত কণ্ট্ৰল নাপায় মানে মিউজিক ছিষ্টেমৰ পৰা আৰম্ভ কৰি কলিং ছিষ্টেমটো বাট এইখনত মানে আপুনি মিউজিক ছিষ্টেম কলিং ছিষ্টেমখিনি গোটেইখিনি বস্তু আপোনাৰ ষ্টাৰিঙত কণ্ট্ৰল পাই যাব গতিকে সেই মানে ফিচাৰ্ছটো মাৰুতি সুজুকি ছুইফ্ট ডিজায়াৰতকৈ এই হুণ্ডাই এক্সেণ্টখনে বহুত বেছি প্ৰভাইড কৰিছে মানে আৰু কমফৰ্টৰ যিটো কথা কমফৰ্টেবলৰ কথাটোতো এইটো ক'বই নালাগে মাইণ্ড ব্লয়িং কমফৰ্ট এইখনত এখনত আপুনি গৈ থাকিলে মানে কিমান স্পীডত গৈ আছে গাড়ী গ্লাছ লক উঠাই দিলে মানে ধৰিবই নোৱাৰিব কিমান স্পীডত গৈ আছে যদি মিটাৰ নাচায় মানে আৰু এখন লাষ্ট আমি ল'ম বুলি ক'লে কিমানমানত আহি যাব
এখনৰ আচলতে আমাৰ আস্কিং প্ৰাইচটো 450 আছে, বাট নেগোচিয়েবল হৈ যাব। সব পেপাৰ চেপাৰ ক্লিয়াৰ কৰা থাকিব। এখন ইঞ্চুৰেঞ্চ চিঞ্চুৰেঞ্চ সব ক্লিয়াৰে হৈ আছে। আপোনালোকে এখন গাড়ী লওঁ বুলি ক'লে 450ত আপোনালোকৰ কাগজ পত্ৰ কৰি মেলি সকলো ধুনীয়াকৈ ওলাই যাব। আৰু এতিয়া আমি আগলৈ যাওঁ, কমাৰ্চিয়েল গাড়ী কেইখনমান আছে সেইখনো আপোনালোকক গৈ দেখুৱাবলৈ চেষ্টা কৰিম। বোলক এটা কমাৰ্চিয়েল গাড়ীখন চাই লওঁ। এতিয়া আপোনালোকে বাবু মটৰ্ছতে আকৌ কমাৰ্চিয়েল গাড়ী যদি আপোনালোকক লাগে, মালটনা হওক মানে এনি কমাৰ্চিয়েল গাড়ী আপোনালোকে পাব। আৰু এটুকুৰা এটা কমাৰ্চিয়েল গাড়ী এখন আছে টাটা মেজিক। এই মেজিকখনৰ প্ৰাইচটো কিমান আৰু কিমান চনৰ মডেল, এখন কেনেকুৱা কণ্ডিশ্যন হৈছে? এখন আপোনাৰ 17ৰ মডেল হয়। গাড়ী কণ্ডিশ্যনটো 17ৰ মডেল ধুনীয়া হৈ আছে। আৰু ইয়াৰ প্ৰাইচটো আপোনাৰ ইয়াৰ পেপাৰৰ কামখিনি কৰিব আছে, আচলতে পেপাৰ কৰিবলগীয়া হয়, পেপাৰৰ কামখিনি কৰিবলগীয়া আছে। উইদাউট পেপাৰৰ কাম আমি 150ত আপোনালোকক দি দিম। পেপাৰৰ কামখিনি আপোনালোকে কৰি ল'ব লাগিব। আৰু এইটো মেজিক কি হয়? এইটো BS4 নি BS4 মেজিক হয়। আৰু এখন সম্পূৰ্ণ হৈছে এয়াৰ ৰেজিষ্ট্ৰেশ্যন। আৰু ধুনীয়াকৈ আপোনালোকে ভিতৰ পৰিৱেশটো একবাৰ চাই লওক। ভিতৰ পৰিৱেশটো পূৰা মজা কণ্ডিশ্যন হৈ আছে। এফালে আহক ভিতৰ পৰিৱেশটো। এইটো বন্ধ হৈ আছে, কিমানমান চলিছে? এখন 50+ চলিছে। আৰু এখনতো আপোনাৰ ধৰক আপোনাৰ মেজিকৰ বুলি ক'ব গ'লে মেজিকৰ যিখিনি বস্তু থাকে, চিট চিট লগাব থাকে, এই গোটেইখিনি কৰাই আছে। আপুনি নতুন গাড়ী এখন লোৱাৰ পিছত এইখিনি কৰিব লাগে আচলতে নিজে, কিন্তু যিহেতু ইউজ কাৰত এইখিনি কৰিবলগীয়া নহয়, ইউজ কাৰত এইখিনি আমি কৰাই থাকে। গতিকে আপোনালোকে সেই খৰচখিনিৰ পৰা বাচি যাব। গাড়ীটো নি পিনে ডাইৰেক্ট চলাব পাৰিব, খালি টেক্সখিনি দি ল'ব লাগিব। কাৰণ উইদাউট টেক্সত আমিও আপোনাক এইটো ছাপোৰ্ট নকৰিম বুলি উইদাউট টেক্সত আপুনি গাড়ীখন চলাওক। কাৰণ গভৰ্ণমেণ্টে যিহেতু আমাক এটা ৰুল বান্ধি দিছে, টেক্স চেক্স আপডেট কৰাৰ পিছতহে গাড়ীটো ৰোডত উঠাব লাগে। গতিকে আপোনালোকো আমাৰ পৰাই লওক গাড়ী বা বেলেগৰ পৰাই লওক, যেতিয়ালৈকে আপোনাৰ গাড়ীখনৰ টেক্স ক্লিয়াৰ নাথাকিব, ফিটনেছ ক্লিয়াৰ নাথাকিব, আমিও আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ কাইণ্ডলি ৰোডত নোলাব। নহ'লে গভৰ্ণমেণ্টৰ যেতিয়া মিছন চাৰখাৰটো গম পাই আছে, চ' টেক্সখিনি দিয়ে আপোনালোকে ল'ব লাগিব। আৰু ইয়াৰ এইখন আমি ডেলিভাৰী কৰাৰ আগতে কাষ্টমাৰক দি টেক্সখিনি দিয়াৰ পিছত যেতিয়া টেক্সখিনি আপডেট হৈ যাব, ৰোডত উঠাব পৰা হ'ব, তেতিয়াহে আমি গাড়ীখন ডেলিভাৰী কৰিম। নহ'লে আমি গাড়ীখন এনেকৈ ডেলিভাৰী নকৰোঁ মানে। আৰু এইফালে এখন আছে এতিয়া টাটা, এখন মালটনা গাড়ী, আৰু এইখন সম্পূৰ্ণ হৈছে লখিমপুৰ ষ্টেচন। এখন মানে কেনেকুৱা কণ্ডিশ্যন হৈ আছে? এখনতো পাৰ্ফেক্ট কণ্ডিশ্যন, কাৰণ এখন আপোনাৰ 2017ৰ লাষ্টৰ মডেল হয়। আৰু এইখনো আপোনাৰ টাটা এচি মেগা হয়। স্পেচিয়েলি মেগাটো মানে টাটা এচিৰ মাজত মেগাটো খুব ভাল থাকে। আৰু ইয়াৰ বডিবিলাকো আপোনালোকে চাব, বহুত হেভিলি বনোৱা বডি মানে। ইয়াত আপোনালোকে এটকা কাম কৰিবলগীয়া নাই। আৰু বডি কণ্ডিশ্যন নৰ্মেলি মানে কি হয়, মালটনা গাড়ীবিলাকৰ মানে আপোনাৰ বডিখিনি বেয়া হৈ যায়, বাট এইখনৰ বডি একদম মানে পাৰ্ফেক্ট কণ্ডিশ্যন হৈছে। বডি একো কামেই কৰিবলগীয়া নাই, খুব ধুনীয়া হৈ আছে বডি চডি। আৰু ইঞ্জিনো চিল হৈ আছে, ৰানিঙো কম, গতিকে এখন আপোনাৰ খুব ভাল। যদি আপুনি এখন মানে কমাৰ্চিয়েল গাড়ী আপোনাৰ দৰকাৰ হৈ আছে, কমাৰ্চিয়েল গাড়ী ল'ম বুলি ভাবিছে, তেতিয়া আজি আহক বাবু মটৰলৈ আৰু এইখন আপোনালোকে চাই লওক। আৰু এফালে আপোনালোকে ভিতৰ পৰিৱেশটো একবাৰ চাই লওক। ভিতৰ পৰিৱেশটো ধুনীয়াকৈ দেখিছে আপোনালোকে। আৰু এখন কিমানমান চলিলে? এখন একজেক্টলি মই পাহৰি আছোঁ কিমান চলিছে, বাছ 50+ চলিছে। আৰু আৰু আপোনাৰ কি হয় মানে কমাৰ্চিয়েল গাড়ী আমি দেখিছোঁ দেই, কমাৰ্চিয়েল গাড়ী তুমিও দেখিছা নিশ্চয়, যিহেতু তুমি ভিডিঅ' চিডিঅ' বনাই থাকা, কমাৰ্চিয়েল গাড়ীবিলাক ইমানটো ফ্ৰেছ পোৱা নাযায় মানে, খুব কম ফ্ৰেছ পায়। কিন্তু এইখন গাড়ী ফ্ৰেছ হৈ আছে, কাৰণ যোনজন মালিকো আছিলে তেওঁ মাত্ৰ তেওঁ নিজৰ কামতহে ইউজ কৰিছিলে গাড়ীখন, কোনো ভাড়া চাৰা মৰা নাই মানে। গতিকে সেইটো কাৰণে নিজৰ কামত ইউজ কৰিলে নিশ্চয় জানাই কেনেকুৱা টাইপত সি ইউজ কৰে, খুব ধুনীয়া কণ্ডিশ্যন হৈ আছে। আৰু এটা বাবু মটৰ্ছ আপোনালোকৰ সকলো গাড়ী পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিলোঁ, গাড়ী পৰিৱেশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ, কিমানখিনি গাড়ী ষ্টকত নতুনকৈ আহিলে, আৰু এতিয়া ৰিচেণ্ট যিখন আহিছে সেইখনো আপোনালোকক শ্বৰ্টকৈ আপডেট দিবলৈ চেষ্টা কৰা। আৰু আপোনালোকৰ ইয়াত কেনেকুৱা কেনেকুৱা গাড়ী পাব মইতো অলৰেডি ক'লোঁ, আপুনিও ভিউৱাৰ্ছসকলক কৈ দিয়ক কেনেকুৱা মানে গাড়ী আপোনালোকক যদি আমি বিচাৰোঁ, আপোনালোকে কেনেকুৱা কেনেকুৱা ৰেণ্টৰ গাড়ী আমি আনি দিব পাৰিব? প্ৰথম কথা হ'ল বাবু মটৰ প্ৰাইভেট লিমিটেডৰ উদ্দেশ্য হ'ল কাষ্টমাৰৰ ছেটিছফেকশ্যন। গতিকে আমি আগতেও কৈছোঁ এতিয়াও কৈ আছোঁ, বাবু মটৰ প্ৰাইভেট লিমিটেডে আপোনাক যিখন গাড়ী আপোনাক যেনেকুৱা গাড়ী যিমান দামত লাগে সেইখন গাড়ী সিমান দামত আপোনাক দিয়াৰ চেষ্টা কৰিম। মানে চিধা কথা হ'ল, আপোনাক যদি গাড়ী এখনৰ প্ৰয়োজন হৈছে, যিমান দামৰ যিমান ৰেঞ্জৰ যি গাড়ী লাগে আমাৰ সৈতে কণ্টেক্ট কৰক। আমি আপোনাক যদি ষ্টকত নাই, উইদিন 2 days অৰ 3 days ভিতৰত আমি আপোনালোকক সেইখন গাড়ী একেবাৰে চবতকৈ কম দামত, মাৰ্কেটত চবতকৈ কম দামত আপোনাক দিয়াবলৈ আমি চেষ্টা কৰিম। আৰু আমি ছাকচেছো হ'ম, আপোনাক দিমেই মানে, যদি আপুনি ইণ্টাৰেষ্টেড হয়। কাৰণ বাবু মটৰৰ, মই আগতে কৈছোঁ, বাবু মটৰৰ উদ্দেশ্য হ'ল আপোনাৰ ছেটিছফেকশ্যন। আপুনি যদি সুখী হয় তাতে আমি সুখী, কাৰণ কাষ্টমাৰ আমাৰ কাৰণে বহুত ভেলুৱেবল হয়। আপোনালোকৰ প্ৰতিটো কথাত আমি কথামতে আমি কাম কৰিবলৈ চেষ্টা কৰিম, আৰু আপোনালোকৰ সুবিধামতে আমি কাম কৰিবলৈ চেষ্টা কৰিম। আৰু বাবু মটৰৰ প্ৰকাশে চাগে কৈছে নে নাই নাজানো, বাবু মটৰৰ ইতিমধ্যে আমাৰ এপ লঞ্চ হৈছে, ফেচবুক পেজো আছে বাবু মটৰ বুলি,
এপো আছে বাবু মোটর বলে আর আপনার ওয়েবসাইটও ইতিমধ্যে ডিজাইনিং চলি আছে কিছুদিনের ভিতরতে ওয়েবসাইটও আপনাদের পাই যাব বাবু মোটর। আপনাদের গুগলত যদি বাবু মোটর প্রাইভেট লিমিটেড বলে সার্চ করে তাহলে আমার গোটেই ডিটেইলসখিনি ওলাই আসব আপনাদের তারপর আমার কন্টেক্ট নাম্বার পাবো তারপর গাড়ি চাই আমার গাড়ি বুকিং করব পাৰিব আমাক অর্ডার করব পাৰিব। আর প্রকাশে হয়তো ডেসক্রিপশনত নাম্বারখিনি দি দিব সেই নাম্বারকেইটা কল করে আমার স্টকের বিষয়ে আপনাদের সবিশেষ জানিব পাৰিব বা আপনার যখন গাড়ি পছন্দ তার কারণে আপনাদের আমাক জানাব পাৰিব আর আমি চেষ্টা করিম অতি কম সময়ের ভিতর কম দামত আপনার এখন গাড়ি প্রোভাইড করবলে। ধন্যবাদ থাকিল দাদালে ইমানখিনি মানে হেৰি দিয়া বাবে ইনফরমেশন দিয়া বাবে আর আপনার ইমানখিনি মানে বাবু মোটরসর মানে অল কারো ডিটেইলস আপনার দিবলে চেষ্টা করলো কিমান ভাল পালে কমেন্ট করে জানাবলে নাপাহিব। যদি ভিডিওটি চাই ভাল পালে লাইক করব চ্যানেলটোলৈ যদি নতুনকৈ আহিছে যদি প্লিজ চ্যানেলটো সাবস্ক্রাইব করে দিব দিবলৈ চেষ্টা করিম আর ইমানখিনি আসলে কিমান ভাল পালে কমেন্ট করে জানাবলে কেতিয়াও নাপাহিব আর লগ বন্ধুসকলৰ লগত শেয়ার করে দিব। আজিলৈ এটা প্রকাশ বাৰ মই বিদায় লৈছো। বাই বাই।